ছাত্ৰ ছাত্ৰীসকল তোমালোকে বাৰু জানানে স্বাধীনতা দিৱস কিয় পালন কৰা হয় কোনোবাই জানা যদি কোৱাচোন মই জানো ছাৰ আজি দিনটোতে ভাৰতবৰ্ষ স্বাধীন হৈছিল সেইবাবে আজিৰ দিনটোত স্বাধীনতা দিৱস হিচাপে পালন কৰা হয় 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 মুনুকন ঠিকেই কৈছা তুমি স্বাধীনতা দিৱস হৈছে আমাৰ দেশৰ এক ৰাষ্ট্ৰীয় দিৱস স্বাধীন শব্দটোৰ অৰ্থ কি জানানে স্বাধীন শব্দটোৰ অৰ্থ হ'ল লোকৰ বা আনৰ অধীন নোহোৱা বা অধীনত নথকা আমাৰ ভাৰতবৰ্ষ বহুত বছৰ ধৰি ব্ৰিটিছৰ শাসনৰ অধীনত আছিল তাৰ পৰা মুক্ত হ'বলৈ বহু বছৰ ধৰি ভাৰতীয় লোকে বিদ্ৰোহ কৰিছিল মহাত্মা গান্ধীৰ নেতৃত্বত বহু নেতাই আৰু জনসাধাৰণে স্বাধীনতা আন্দোলন কৰিছিল এই আন্দোলনত বহুতো লোক শ্বহীদ হৈছিল 1947 চনৰ 15 আগষ্টৰ দিনাই ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰে আৰু তেতিয়াৰে পৰা প্ৰতি বছৰৰ 15 আগষ্ট দিনটো স্বাধীনতা দিৱস হিচাপে পালন কৰা হয় সেইদিনা ব্ৰিটিছৰ পৰা আমাৰ ভাৰতবৰ্ষ মুক্ত হয় এই দিনটোত স্কুল কলেজকে আদি কৰি অফিচ ৰাজহুৱা স্থানত জাতীয় পতাকা উত্তোলন কৰা হয় আৰু সকলোৱে মিলি একেলগে আমাৰ ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰা হয় আমি এতিয়া যেনেকৈ ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰিলোঁ সকলোৱে মিলি ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰে বুজিলানে তোমালোকে ঠিক আছে বাৰু এতিয়া তোমালোক সকলো ক্লাছলৈ বোলা